অসমৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকলৈ এখনি ৰচনা লৈ আহিছোঁ। ৰচনাখনিৰ নাম হ'ল জাতীয় চৰিত্ৰ। আহাচোন আমি ৰচনাখনি চাওঁ। ৰচনা জাতীয় চৰিত্ৰ। আৰম্ভণি ব্যক্তি মাত্ৰৰেই যেনেকৈ কিছুমান নিজস্ব বৈশিষ্ট্য আছে, তেনেকৈ একো একোটা জাতিৰো কিছুমান নিজস্ব বৈশিষ্ট্য আছে। অনৈক্যৰ মাজত ঐক্য ভাৰতৰ বৈশিষ্ট্য। জাতিসমূহৰ এই যে নিজস্ব বৈশিষ্ট্যসমূহ দেখিবলৈ পোৱা যায়, ইয়াকে কোৱা হয় জাতীয় চৰিত্ৰ। একেখন দেশৰ একে ভৌগোলিক পৰিৱেশৰ মাজত একে শাসন ব্যৱস্থাৰ তলত থাকি একেখন ঘৰৰ দৰে বাস কৰা মানুহৰ বৃহৎ গোটসমূহকে জাতি বোলা হয়। ইংৰাজীত যাক কোৱা হয় নেচন। আৱেগিক ঐক্য হ'ল জাতীয়তাৰ মূলাধাৰ। জাতীয় চৰিত্ৰ গঠন। ভৌগোলিক পৰিৱেশ, প্ৰকৃতিৰ বৰাণ্যতা, অতীত ইতিহাস, সাংস্কৃতিক ভাৱ বিনিময় আদি জাতীয় চৰিত্ৰ গঠনৰ প্ৰধান উপাদান। ব্যক্তিৰ সমষ্টিয়েই জাতি, গতিকে জাতীয় চৰিত্ৰ গঠনত ব্যক্তি চৰিত্ৰৰ প্ৰভাৱো অনস্বীকাৰ্য। জাতীয় বীৰ বীৰাংগনাসকলে তেওঁলোকৰ কৰ্মৰ আদৰ্শৰে জাতিটোক অনুপ্ৰাণিত কৰে। মহামহামনীষীসকলৰ চিন্তা চৰ্চাই কেৱল এটা জাতিক প্ৰভাৱিত নকৰে, বৰঞ্চ তেওঁলোকৰ জ্ঞানৰ জ্যোতিৰে সমগ্ৰ মানৱ জাতিকে উদ্ভাসিত আৰু উদ্দীপিত কৰে। মানুহ হৈছে পৰিৱেশৰ দাস। সৰ্বসাধাৰণ লোকৰ ক্ষেত্ৰত এই কথাষাৰি বিশেষভাৱে প্ৰযোজ্য। যি পৰিৱেশত জন্মে, যি পৰিৱেশত মানুহ ডাঙৰ দীঘল হয়, সেই পৰিৱেশৰ অতি ক্ৰমণ সৰ্বসাধাৰণ মানুহৰ পক্ষে সম্ভৱ নহয়। জাতীয় চৰিত্ৰৰ প্ৰত্যক্ষ বা পৰোক্ষ প্ৰভাৱেই জাতি একোটাৰ সংকটময় মুহূৰ্তত একো একোজনা ক্ষণ জন্মা পুৰুষৰ জন্ম দিয়ে বুলিব পাৰি। মহাত্মা গান্ধী স্বভাৱতে মহৎ, কিন্তু ভাৰতে সেই সময়ত যেনে তেনে এজন লোকৰ নেতৃত্বৰ বাবেই ৰৈ আছিল। উপযুক্ত সময়ত উপযুক্তভাৱে আমাৰ জাতিটোক নেতৃত্ব দিব পৰাটোৱেই মহাত্মাজীৰ জীৱনৰ চৰম কৃতকাৰ্যতা। তেখেতৰ আন্তৰ্জাতিক আৰু মানৱীয় চিন্তাধাৰাকো তেখেতে পৰিচালনা কৰা জাতীয় আন্দোলনৰে ফলশ্ৰুতি বুলিব পাৰি। বীৰাংগনা মূলাগাভৰু ইতিহাসৰ একোটা সংকটময় মুহূৰ্তৰ সৃষ্টি। সতী জয়মতীৰ আত্মত্যাগ, প্ৰতিপ্ৰেম তথা সতীত্বৰ আদৰ্শই কেৱল নহয় যোগ্যতম স্বামীক বচাই ৰাখিব পাৰিলে এদিন যে তেওঁৰ দ্বাৰাই ল'ৰা ৰজাৰ তথা দা ডাঙৰীয়াৰ অত্যাচাৰী শাসনৰ অন্ত পৰিব, এই প্ৰত্যয় জয়মতীৰ আছিল। জয়মতীয়ে আত্মত্যাগ কেৱল পতিৰ বাবে দিয়া নাছিল, স্বদেশ আৰু স্বজাতিৰ কাৰণেহে তেওঁ আত্মত্যাগ কৰিছিল। জাতীয় চৰিত্ৰ গঠনত সাহিত্য আৰু কলাকৃষ্টিয়েও বিশেষ অৰিহণা যোগায়। জাতীয় সাহিত্য জাতীয় ভাৱৰ উদ্ধৰণি মন্ত্ৰ। সাহিত্যত নিহিত ভাৱ আদৰ্শই মানুহক ঐক্য সূত্ৰত আবদ্ধ কৰে। ইয়াৰ প্ৰভাৱ যুগ যুগান্তৰলৈ প্ৰবাহিত হয়। ভাৰতীয় জাতিৰ চৰিত্ৰ গঠনত ৰামায়ণ আৰু মহাভাৰতৰ আদৰ্শৰ প্ৰভাৱ কোনেও নুই কৰিব নোৱাৰে। কলাকৃষ্টি আৰু সাহিত্যৰ মাজেৰে প্ৰতিফলিত উদাৰ ভাৱ আৰু আদৰ্শই বিচিত্ৰ এই ভাৰতক ঐক্যসূত্ৰত আবদ্ধ কৰিছে। জাতীয় চৰিত্ৰৰ উন্নতি আৰু বিকাশ। জাতীয় চৰিত্ৰৰ অধঃপতন ঘটিলে জাতিটোৰো অধঃপতন অনিবাৰ্য। গতিকে জাতীয় চৰিত্ৰৰ
উন্নতি আৰু বিকাশ সাধনৰ কাৰণে যত্নপৰ হোৱা সকলোৰে কৰ্তব্য। এই ক্ষেত্ৰত চৰকাৰৰ দায়িত্ব সৰ্বাধিক, কাৰণ দাৰিদ্ৰ দুখো গুণ ৰাখি নাখে। দৰিদ্ৰতাই ব্যক্তিৰ গুণ ৰাখি নাশ কৰি হীন চৰিত্ৰ কৰে। জাতীয় দৰিদ্ৰয়ো জাতিৰ চৰিত্ৰহীন কৰে। সেয়ে জাতীয় চৰিত্ৰৰ বিকাশ সাধন কৰিবলৈ হ'লে জাতিৰ মাজৰ পৰা দৰিদ্ৰতা আৰু শোষণ সম্পূৰ্ণ নিৰ্মূল কৰিবলৈ পাৰিব লাগিব। আমাৰ ভাৰত এখন প্ৰাচীন ঐতিহ্যময় দেশ। ভাৰতৰ আধ্যাত্মিক আদৰ্শৰ প্ৰতি পৃথিৱীৰ জাতিসমূহে আজিও শ্ৰদ্ধা জনায়। পৰাধীনতাৰ কবলৰ পৰা মুক্তি পালে যদিও ভাৰতৰ পৰা দৰিদ্ৰ আজিও দূৰ হোৱা নাই, বৰং দৰিদ্ৰ আৰু দুৰ্নীতিয়ে ভাৰতৰ জাতীয় চৰিত্ৰ ম্লান কৰি পেলোৱাৰ উপক্ৰম কৰিছে। দুৰ্নীতি আৰু দৰিদ্ৰতা দূৰ কৰি ভাৰতৰ স্বমহিমী ৰূপত প্ৰতিষ্ঠিত কৰিবলৈ প্ৰতিজন ভাৰতবাসী সতৰ্ক হোৱাৰ সময় হৈছে। সামৰণি। বিজ্ঞানৰ নিত্য নৱ আৱিষ্কাৰ, বাতৰি কাকতৰ ব্যাপক প্ৰচলন ইখন দেশৰ লগত সিখন দেশৰ কূটনৈতিক সম্বন্ধ স্থাপন, ইটো সিটো জাতিৰ মাজত সাংস্কৃতিক ভাৱ বিনিময় আৰু সন্মিলিত জাতিসংঘৰ প্ৰচেষ্টাত নিজ নিজ জাতীয় বৈশিষ্ট্যসমূহ বজাই ৰাখিও পৃথিৱীৰ সকলো জাতিয়ে কম বেছি পৰিমাণে আন্তৰ্জাতিক ভাৱধাৰাত উদ্বুদ্ধ হৈছে। প্ৰকৃতাৰ্থত প্ৰতিজন ব্যক্তিয়ে নিজৰ দেশখনক আৰু জাতিটোক অকৃত্ৰিমভাৱে ভাল পাব পাৰিলে নিজৰ ন্যস্ত স্বাৰ্থক বিসৰ্জন দি মহান স্বাৰ্থৰ হকে কাম কৰাৰ মানসিকতা গঢ়ি তুলিব পাৰিলে জাতিটোক উচ্চ আসনত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব পৰা যায়, আৰু ইয়েই জাতীয় চৰিত্ৰৰ আদৰ্শক উজ্জ্বলতাৰ কৰি এটি উন্নত জাতিৰ ইতিহাস ৰচনা কৰে। ধন্যবাদ।